আমাৰ মিত্ৰপুত্ৰ অসম গণ পৰিষদৰ আমাৰ প্ৰবীণ হাজৰিকাৰ লগতে যথেষ্ট জিন্দাবাদ পানী কল আমি নিৰ্বাচনত যথেষ্ট কষ্ট কৰিছিলোঁ, তাৰ ফলস্বৰূপে আমি সুন্দৰ এটা ফলাফল পাবলৈ সক্ষম হৈছোঁ। গতিকে এই মুহূৰ্তত সকলোকে অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। অসম গণ পৰিষদৰ আমাৰ প্ৰবীণ হাজৰিকাৰ লগতে যথেষ্ট পানী কল আমি নিৰ্বাচনত যথেষ্ট কষ্ট কৰিছিলোঁ, তাৰ ফলস্বৰূপে আমি সুন্দৰ এটা ফলাফল পাবলৈ সক্ষম হৈছোঁ। গতিকে এই মুহূৰ্তত সকলোকে অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।